আৰম্ভণিতে এক ব্ৰেকিং নিউজ। অসমত ব্লেক ফাংগাছত আক্ৰান্ত ৰোগীৰ হৈছে মৃত্যু। যুৱকজনৰ ঘৰ হৈছে নগাঁৱৰ ঢিঙৰ চমুৱা গাঁৱত। যুৱকজনৰ বয়স হৈছে 27 বছৰ, নাম পলমণি বৰা। পুৱা 6 বজাত এখন ব্যক্তিগত হস্পিটেলত মৃত্যু হৈছে যুৱকজনৰ। পুনৰবাৰ জনাইছো যে গুৰুত্বপূৰ্ণ খবৰ, অসমত ব্লেক ফাংগাছত আক্ৰান্ত ৰোগীৰ হৈছে মৃত্যু। যুৱকজনৰ ঘৰ হৈছে নগাঁৱৰ ঢিঙৰ চমুৱা গাঁৱত। যুৱকজনৰ 27 বছৰীয়া পলমণি বৰা পুৱা 6 বজাত এখন ব্যক্তিগত হস্পিটেলত মৃত্যু হৈছে যুৱকজনৰ। সমগ্ৰ ৰাজ্যতে কৰোণা মহামাৰী আতংক বিৰাজ কৰি থকা সময়ছতে আন এক উদ্বেগজনক তথ্য আছে। অসমত ব্লেক ফাংগাছত আক্ৰান্ত হৈছে এগৰাকী ৰোগী আৰু ইতিমধ্যে ৰোগীগৰাকীৰ মৃত্যু হোৱাৰ খবৰ আহি পৰিছে। যুৱকজনৰ ঘৰ হৈছে নগাঁৱৰ ঢিঙৰ চমুৱা গাঁৱত। যুৱকজনৰ 27 বছৰীয়া পলমণি বৰা বুলি চিনাক্ত। পুৱা 6 বজাত এখন ব্যক্তিগত চিকিৎসালয়ত চিকিৎসাধীন হৈ থকা অৱস্থাতে মৃত্যু হৈছে যুৱকজনৰ। অৱশ্যে অসমত ব্লেক ফাংগাছ ৰোগী ধৰা পৰা নাই বুলি মন্তব্য GMCHৰ অধ্যক্ষৰ। ঔষধৰ জৰিয়তে ব্লেক ফাংগাছ নিৰাময় কৰিব পৰা যায় বুলি মন্তব্য কৰিছে চিকিৎসকগৰাকীয়ে। এইটো তেনেকুৱা নহয়, WHOৰ পৰা অলৰেডি সতৰ্ক কৰি দিছে। আমাৰ ICUত যিবিলাক আমি হিউমিডিফায়াৰ ইউজ কৰি আছোঁ, সেই হিউমিডিফায়াৰবিলাকত হয় কি, ডিষ্টিল ৱাটাৰ ইউজ কৰিব লাগে। ডিষ্টিল ৱাটাৰ ইউজ কৰিলে তাত ফাংগাছ নাথাকে, সেইটো ডাবল ডিষ্টিল থাকে বা ডিষ্টিল ৱাটাৰ থাকে। কিন্তু সচৰাচৰ কিছুমান ক্ষেত্ৰত দেখা গৈছে যে এইটো সাধাৰণ পানী, হিউমিডিফায়াৰত পানী সোমাই দিয়ে। পানী সোমাই দিলে পানীততো আমাৰ বেক্টেৰিয়া ফাংগাছ চব থাকে। সেই ফাংগাছটোৱে কেতিয়াবা হয় কি, আমাৰ কিছুমান ফাংগাছ কি হয়, আমাৰ ছালত বেমাৰ হয়। আমি ছালত কিবা অইনমেণ্ট দিলে সেইটো শেষ হৈ যায়। কিন্তু এই ভাইৰাছটো, এই ফাংগাছটো যদি সোমাই বডিত, তেতিয়াহ'লে সি এইটো তাৰ ব্লাড ভেচেলৰ প্ৰতি এটা এফিনিটি থাকে। যেনেকৈ ভাইৰাছ, আমাৰ কৰোণা ভাইৰাছৰ যেনেকৈ লাঙৰ প্ৰতি, সিহঁতে ব্লাড ভেচেলবিলাক, ব্লাড ভেচেলবিলাকো যেতিয়া হেৰি কৰিব, ব্লাড ভেচেলবিলাক ব্লক হৈ যাব আৰু আমাৰ ছালত বা হেৰি য'ত সেই ব্লাড ভেচেলে য'ত ছাপ্লাই কৰিব লগা আছিল সেইখিনি নেক্ৰ'ছিছ হ'ব, নেক্ৰ'ছিছ সেইখিনি গলি যাব, গেঙি হ'ব। গতিকে ইয়াৰ কাৰণে আমাৰ চিকিৎসা এম্ফটেৰিচিন বি ইনজেকশ্যন আমাৰ অসমত যথেষ্ট মজুত আছে। আমি NHMৰ পৰা এইটো গভৰ্ণমেণ্ট ছাপ্লাই অলৰেডি আছে, আমাৰ চিকিৎসালয়ত মজুত আছে। কিন্তু আমাৰ ইয়াত এতিয়ালৈকে কোনো ৰিপৰ্ট হোৱা নাই। এপ'লৰ ক্ষেত্ৰত আমি, মই একো নাজানো, কাৰণ কি, যিহেতু আমি এপ'লো ইয়াৰ পৰা নিৰীক্ষণ নকৰোঁ। এপ'লো নিৰীক্ষণ কৰে আমাৰ ডিৰেক্টৰ হেল্থ ছাৰ্ভিচৰ, যিটো ক্লিনিকেল এষ্টাব্লিছমেণ্ট এক্ট আছে, তেওঁলোকে নিৰীক্ষণ কৰে। কিন্তু যদি আমাৰ ইয়াত যদি কিবা কাৰণত হয়, তাৰ কাৰণে আমাৰ চিকিৎসা, যিটো এম্পটেচিন বি ইনজেকশ্যন বা ইনফিউশ্যন আছে, আমাৰ আছে, জমা আছে। উত্তৰ গুৱাহাটীতো কোভিড আক্ৰান্ত হৈ প্ৰাণ গ'ল এজন হোমিঅ' চিকিৎসকৰ। মৃত্যু হোৱা চিকিৎসকগৰাকী মধ্যমখণ্ডৰ ডক্টৰ ৰাজেশ্বৰ শৰ্মা। উত্তৰ গুৱাহাটীৰ GNRCৰ চিকিৎসাধীন হৈ আছিল ৰাজেশ্বৰ শৰ্মা। প্ৰথমে জনাইছো যে কোভিডত আক্ৰান্ত হৈ এগৰাকী চিকিৎসকৰ পৰা প্ৰাণ গৈছে। ঘটনা উত্তৰ গুৱাহাটীৰ এগৰাকী হোমিঅ' চিকিৎসকৰ ইতিমধ্যে প্ৰাণ গৈছে কৰোণাত আক্ৰান্ত হোৱাৰ পিছতেই। মৃত্যু হোৱা চিকিৎসকগৰাকী হৈছে মধ্যমখণ্ডৰ ডক্টৰ ৰাজেশ্বৰ শৰ্মা। উত্তৰ গুৱাহাটীৰ GNRCৰ চিকিৎসাধীন হৈ আছিল ৰাজেশ্বৰ শৰ্মা। নিশা GMCHত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। কোভিড পরিস্থিতির বুজ ললে মুখ্যমন্ত্রীগৰাকীয়ে, লগতে GMCHৰ নতুন ICU পর্যবেক্ষণ করলে মুখ্যমন্ত্রীয়ে। নতুন ICUৰ কাম আগন্তুক 20 দিনৰ ভিতৰত সম্পূৰ্ণ হ'ব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্রী ডক্টৰ শৰ্মাই। যিটো বৰ্তমান কোভিড আক্ৰান্তৰ সংখ্যা ৰাজ্যখনত হ্ৰাস পাইছে যদিও তাৰ সমান্তৰালভাৱে যাতে সকলো প্ৰকাৰে সষ্টম হৈ থাকিব পাৰে স্বাস্থ্য বিভাগ তাৰ বাবে প্ৰতিটো দিশতে তদাৰক কৰি আছে মুখ্যমন্ত্রী ডক্টৰ শৰ্মাই। আজি আছে কেবিনেট বৈঠক আৰু তাতো পৰ্যালোচনা কৰা হ'ব যে আগন্তুক দিনত অসমত এই পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ কি কি সিদ্ধান্ত লোৱা হয়। আৰু নিশাৰ ভাগত এনেদৰে GMCHত তেওঁ উপস্থিত হয় আৰু কোভিড পৰিস্থিতিৰ সন্দৰ্ভত তেওঁ বুজ লৈছে, আক্ৰান্তসকলৰ স্বাস্থ্যৰ বুজ লৈছে। লগতে GMCHৰ নতুন যি ICU, সেই ICU পৰ্যবেক্ষণ কৰিছে আৰু আগন্তুক 20 দিনৰ ভিতৰত ICUৰ কাম সম্পূৰ্ণ হ'ব বুলি তেওঁ সংবাদ মাধ্যমৰ আগত সদৰি কৰিছে। খুব কম সময়ের ভিতর এখন ICUৰ কাম আপনাদের আরম্ভ করেছিল, কিন্তু খুব কম সময়ের উপরে উঠছে হয়ে উঠেছে আরো 20 দিন লাগবে। স্যার খুব কম সময়ের ভিতরে কিন্তু আপনাদের আরম্ভ করেছিল, আরো 20 দিন লাগবে। হ্যাঁ ঠিক আছে। ৰাজ্যৰ সামান্য ৰূপত হ্ৰাস পাইছে কৰোণাৰ সংক্ৰমণ। মঙলবাৰে ৰাজ্যখনত 6.47% হ্ৰাস পাইছে কৰোণা আক্ৰান্তৰ হাৰ।
মঙলবাৰে কৰোনাত আক্ৰান্ত হৈছে 5835 গৰাকী কামৰূপ মেট্ৰ'ত মঙলবাৰে 921 গৰাকী কোভিড পজিটিভ চিনাক্ত হৈছে আনহাতে মঙলবাৰ দিনটো ৰাজ্যখনত 73 গৰাকী কোভিড ৰোগীৰ হৈছে মৃত্যু ৰাজ্যত সম্প্ৰতি কোভিড ৰোগীৰ আৰোগ্যৰ হাৰ হৈছে 85.3% সামান্য পৰিমাণে এতিয়া কৰোনাৰ সংক্ৰমণ ৰাজ্যখনত হ্ৰাস পাইছে যদিও চিন্তা কিন্তু এতিয়াও আঁতৰা নাই যিহেতু বৰ্তমান মৃত্যুৰ সংখ্যা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে আৰু মঙলবাৰ দিনটো ৰাজ্যখনত 6.47% হ্ৰাস পাইছে কৰোনাক্ৰান্তৰ হাৰ আক্ৰান্ত হৈছে মঙলবাৰ দিনটো সমগ্ৰ ৰাজ্যতে 5835 গৰাকী ইয়াৰে কামৰূপ মহানগৰত মঙলবাৰে 921 গৰাকী শৰীৰত ধৰা পৰিছে কোভিড পজিটিভ আনহাতে মঙলবাৰ দিনটো ৰাজ্যখনত 73 গৰাকী কোভিড ৰোগীৰ মৃত্যু ঘটিছে সম্প্ৰতি কোভিড ৰোগীৰ আৰোগ্যৰ হাৰ 85.31% আৰু ফলে ৰাজধানী দিল্লীতো পূৰ্বতকৈ হ্ৰাস পাইছে কোভিডৰ সংক্ৰমণ দিল্লীত বিগত 24 ঘণ্টাত সংক্ৰমণৰ হাৰ 6.89% বিগত 24 ঘণ্টাত দিল্লীত 4482 গৰাকী আক্ৰান্ত হৈছে আনহাতে সুস্থ হৈ বিগত 24 ঘণ্টাত ঘৰলৈ উভতিছে 9403 গৰাকী এই সময়ছোৱাত দিল্লীত মৃত্যু ঘটিছে 265 গৰাকী কোভিড ৰোগীৰ পুনৰবাৰ জনাওঁ যে পূৰ্বতকৈ এতিয়া দিল্লীতো হ্ৰাস পাইছে কোভিডৰ সংক্ৰমণ দিল্লীত বিগত 24 ঘণ্টাত সংক্ৰমণৰ হাৰ 6.89% বিগত 24 ঘণ্টাত দিল্লীৰ 4482 গৰাকী আক্ৰান্ত হৈছে আনহাতে সুস্থ হৈ বিগত 24 ঘণ্টাত ঘৰলৈ উভতিছে 9403 গৰাকী এই সময়ছোৱাত দিল্লীত মৃত্যু ঘটিছে 265 গৰাকী কোভিড ৰোগী আৰু আজি আছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ দ্বিতীয়খন কেবিনেট জনতা ভৱনত কেবিনেট অনুষ্ঠিত হ'ব দ্বিতীয়খন কেবিনেটৰ কেবিনেটত মন্ত্ৰীসকলে নিজ নিজ দায়িত্বত থকা জিলাসমূহৰ কোভিড পৰিস্থিতিৰ ওপৰত একোখনকৈ প্ৰতিবেদন দাখিল কৰিব মুখ্যমন্ত্ৰী আৰু স্বাস্থ্যমন্ত্ৰীৰ হাতত লগতে বিগত এসপ্তাহত বিভাগীয় কাম কাজৰ অগ্ৰগতিৰ খতিয়ানো মুখ্যমন্ত্ৰীৰ হাতত দাখিল কৰিব মন্ত্ৰীসকলে লগতে আজিৰ কেবিনেটত কোভিড পৰিস্থিতিৰ দুখীয়া দৰিদ্ৰ পৰিয়ালক অৰ্থনৈতিক সকাহৰ প্ৰয়োজন হৈছে নে নাই তাৰ ওপৰতো বিস্তৃত পৰ্যালোচনা হ'ব আৰু প্ৰয়োজনত অৰ্থনৈতিক পেকেজ ঘোষণাও কৰাৰ সম্ভাৱনা আছে ইয়াৰ লগতে নিষিদ্ধ ঘোষিত বিদ্ৰোহী সংগঠন আলফাছ অধীনে ইতিমধ্যে কৰা একপক্ষীয় যুদ্ধ বিৰতিৰ সন্দৰ্ভতো আলোচনাৰ পথ প্ৰশস্ত কৰাৰ বাবে কেবিনেটত আলোচনা কৰাৰ সম্ভাৱনা আছে আজিৰ কেবিনেটত কৰা আলোচনা আৰু সিদ্ধান্তৰাজিৰ সন্দৰ্ভত কেবিনেট বৈঠকৰ পিছত কেবিনেটৰ মুখপাত্ৰ পীয়ুষ হাজৰিকা আৰু মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক সচিব জয়ন্ত মল্ল বৰুৱাই সংবাদ মাধ্যমৰ সন্মুখত ৰাজহুৱা কৰিব আৰু কোভিড আক্ৰান্ত ৰোগীসকলৰ বাবে এটা ভাল খবৰ আনিছে কামৰূপ জিলাৰ জালুকবাৰী সমষ্টিৰ দদৰাৰ উদ্ভাৱক ভৱেশ দাস আৰু তেওঁৰ দুই পুত্ৰই অতি কম খৰচতে আৰু সহজলভ্য এটি মেকানিকেল ভেণ্টিলেটৰ উদ্ভাৱন কৰি উলিয়াইছে ভৱেশ দাস আৰু তেওঁৰ দুই পুত্ৰক্ৰমে লহৰজ্যোতি দাস আৰু ৰক্তিম দাসে বিগত বৰ্ষতো ভৱেশ দাসে ৰবট চেনিটাইজ মেচিন উদ্ভাৱন কৰি অসমবাসীক চমক দিবলৈ সক্ষম হৈছিল যিটো এইবাৰ কোভিডৰ দ্বিতীয় লহৰৰ ৰোগীসকলক অক্সিজেন আৰু ভেণ্টিলেটৰ বিশেষভাৱে প্ৰয়োজন হৈছে তাৰ বাবে সাজি উলিয়াইছে এই মেকানিকেল ভেণ্টিলেটৰটো এই ভেণ্টিলেটৰটো সাজি উলিয়াওঁতে সময় ব্যয় হৈছে প্ৰায় এসপ্তাহ অন্য ভেণ্টিলেটৰৰ বজাৰ মূল্য 8-10 লাখ টকা কিন্তু এই ভেণ্টিলেটৰ মূল্য হৈছে 15-20 হাজাৰ টকা বিছনাৰ লগত ইয়াক সংস্থাপন কৰাৰ সুবিধাও আছে বিদ্যুৎ সংযোগ নকৰাকৈ সৌৰশক্তি নতুবা বেটাৰীৰ জৰিয়তে সহজতে ব্যৱহাৰ কৰিব পাৰি এই ভেণ্টিলেটৰ আৰু এনেদৰে পৰীক্ষাও কৰা হৈছে যাতে এই ভেণ্টিলেটৰৰ জৰিয়তে ৰোগীসকল অতি শীঘ্ৰেই আৰোগ্য লাভ কৰিব পাৰে দদৰাৰ ভৱেশ দাসৰ এই উদ্ভাৱন এটা মেকানিকেল ভেণ্টিলেটৰ আৰু ইয়াৰ মূল্য বজাৰ মূল্য হৈছে 15-20 হাজাৰ টকা আমি প্ৰায় 3 মাহৰ ৰিচাৰ্চৰ পিছত আমি এটা মেকানিকেল ভেণ্টিলেটৰ এটা সুন্দৰ আমি ৰূপ এটা দিলোঁ তো প্ৰথম মেকানিকেল যিটো আমি ভেণ্টিলেটৰ বনালোঁ সেইটো গোৱা আই টি খবৰ পাই সেইটো লৈ গ'ল তেওঁলোকে সেইটো ওপৰত পৰীক্ষা নিৰীক্ষা কৰি আছে আৰু এইবাৰ দ্বিতীয় মডেলটো আমাক বাংগালোৰৰ পৰা আহিছে অৰ্ডাৰটো আৰু আপোনালোকে গমি পালে এইবাৰ তৃতীয় মডেলটোৰ কাৰণে আমাৰ গুৱাহাটী জি এন এছ চিৰ পৰা টীম এটা আহিছে এইটো চালে তেওঁলোকে পৰীক্ষা নিৰীক্ষা কৰি ক'লে যে এইটো খুব ভাল হোৱা বুলি ক'লে একচুৱেলি এইটো আমাৰ যিখিনি আমি ইয়াত কম্প্লিমেণ্ট পাৰ্টছ ব্যৱহাৰ কৰিছোঁ আমাৰ গুৱাহাটীত প্ৰায়খিনি পোৱা নাযায় আমি অনলাইনত আনিছোঁ আৰু পাৰ্টছখিনি যদি আমি পাই যাওঁ বৰ বেছি 3-4 দিনত এটা ভেণ্টিলেটৰ বনাব পাৰে আৰু ইয়াৰ এডভান্টেজটো হ'ল কি এইটো যদি ৰুৰেল এৰিয়া যিবিলাক আছে ৰিমট এৰিয়া য'ত কাৰেণ্টৰ ব্যৱস্থাটো নাই তাত চ'লাৰ আৰু বেটাৰী দুয়োটাতে চলাব পাৰি ইয়াত খবৰ দিছে লাইভৰ চৌধুৰী ফণীভূষণ চৌধুৰীৰ শপত বাক্য পাঠ কৰোৱাব মুখ্য সচিবে
একৈশ মেৰ পৰা বিধানসভাৰ প্ৰথমখন অধিৱেশন আৰম্ভ হ'ব তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব প্ৰথমখন অধিৱেশন অধিৱেশনত নিৰ্বাচিত কৰা হ'ব অধ্যক্ষ আৰু উপাধ্যক্ষ প্ৰবাদ জনাওঁ যে বিধানসভাৰ প্ৰথম অধ্যক্ষ হিচাপে আজি শপথ গ্ৰহণ কৰিব ফণীভূষণ চৌধুৰীয়ে ফণীভূষণ চৌধুৰীক আজি শপত বাক্য পাঠ কৰাব মুখ্য সচিবে যিহেতু একৈশ মেৰ পৰা বিধানসভাৰ প্ৰথমখন অধিৱেশন আৰম্ভ হ'ব তিনিদিনীয়াকৈ অধিৱেশন আৰম্ভ হ'ব আৰু এই অধিৱেশনতেই বিধানসভাৰ অধ্যক্ষ আৰু উপাধ্যক্ষ নিৰ্বাচন কৰা হ'ব আৰফালে ৰাজ্যত অব্যাহত আছে কোভিড নাইণ্টিনৰ সংহাৰী ৰূপ কোভিডৰ হটস্পটলৈ পৰ্যবেক্ষিত হৈছে বহু চাহ বাগিচা গোলাঘাট জিলাত কেইবাখনো চাহ বাগিচা দ্ৰুত গতিত এতিয়া বৃদ্ধি পাবলৈ ধৰিছে কোভিড আক্ৰান্তৰ সংখ্যা দৃশ্য দেখুৱাইছো নুমলীগড়ৰ কাষৰীয়া মূল ফুলনি চাহ বাগিচা বাগিচাখনত দ্ৰুত গতিত এতিয়া বৃদ্ধি পাইছে কোভিড আক্ৰান্তৰ সংখ্যা বৰ্তমান পৰ্যন্ত বাগিচাখনৰ 18জনকৈ শ্ৰমিকৰ দেহ ধৰা পৰিছে কোভিড নাইণ্টিন যাৰ পৰিপ্ৰেক্ষিতত চিকিৎসক প্ৰিয়ংকা দেৱীৰ নেতৃত্বত মূৰ ফুলনি চাহ বাগিচাৰ কৰ্তৃপক্ষই বাগিচা এলেকাৰ ভিতৰত থকা মূৰ ফুলনি চাহ বাগিচা প্ৰাথমিক বিদ্যালয়খনতেই স্থাপন কৰিছে এটা কোভিড কেয়াৰ চেণ্টাৰ আজি দিনটোত প্ৰায় 26জন লোকৰ যি কোভিড টেষ্ট কৰা হৈছিলে তাৰ পিছতে দেখা পোৱা গৈছিলে কোভিড টেষ্টৰ ফলাফলত দেখা পোৱা গৈছিলে 11জনকৈ লোক কোভিড নাইণ্টিনত আক্ৰান্ত হৈছে পুৰুষ মহিলা শিশু প্ৰায় 11জন লোক কোভিড নাইণ্টিনত আক্ৰান্ত হৈছে মোৰ লগত একাংশ স্থানীয় লোক আছে ইয়াৰ তেওঁলোকৰ পৰা জানিব বিচাৰিম আপোনালোকৰ চাহ বাগিচাত কিমানজন লোক আক্ৰান্ত হৈছে ইতিমধ্যে সৰ্বমুঠ 18জন আক্ৰান্ত হৈছে আজি 26জনৰ টেষ্ট কৰিছিলে তাৰে 11জন পজিটিভ দেখা গৈছে তো বিশেষকৈ আজি মূল ফুলনি চাহ বাগিচাৰ কৰ্তৃপক্ষই ভাল এটা সুন্দৰ পদক্ষেপ লৈছে তেওঁলোকক হোম কোৱাৰেণ্টাইন নাৰাখি তেওঁলোকক সুকীয়াকৈ এই আমাৰ মূল ফুলনি বাগান এল পি স্কুলত এখন কোভিড কেয়াৰ চেণ্টাৰ স্থাপন কৰিছে এই মুহূৰ্তলৈকে টোটেল আমি 18জন ইয়াত কোভিড আক্ৰান্ত পেচেণ্ট ধৰা পৰিছে চ' আপোনাৰ হোম আইচলেশ্যনৰ সুবিধা যিহেতু নাই চ' সেইকাৰণে ইয়াতে গভৰ্ণমেণ্টৰ গাইডলাইন অকৰ্ডিং কোভিড কেয়াৰ চেণ্টাৰ বনোৱা হৈছে চ' ইয়াতে এতিয়া আপোনাৰ 14জন পেচেণ্টক এডমিট কৰা হৈছে ক্লাষ্টাৰ হিচাপে ওলাইছে ইয়াত আপোনাৰ আৰু টেষ্টিং আমি আৰু আপোনাৰ এগ্ৰেছিভ এপ্ৰ'চত কৰিম চ' আশা আমাৰ এইটোৱে আৰু আমি এইটোৱে ট্ৰাই কৰিম যাতে আৰু ইয়াত পেচেণ্ট নোলায় আৰু আমি ইয়াতে কোভিডৰ ট্ৰান্সমিশ্যন ইয়াতে আমি যাতে সামৰিব পাৰোঁ চাহ বাগিচা অঞ্চলত আচলতে এতিয়াও সেই যি সজাগতা বা সাৱধানতা সেয়া অভাৱ হৈছে নেকি একচুৱেলি সেইটোতো হয়েই আপোনাৰ কোৱা কথাটো কিন্তু লগতে কি হৈছে এতিয়া আমাৰ মিটিং বা আপোনাৰ গেডাৰিং যিহেতু কৰিবলৈ মানা আছে চ' সেইটো কাৰণে আমি সিমান যিমান কৰিব লাগে আপোনাৰ সজাগতা সভা তেনেকুৱা কৰিব পৰা নাই কিন্তু আমি আশা বাইদেউ আৰু আমাৰ হেল্থ ৱৰ্কাৰ্ছক ফিল্ডে ফিল্ডে পঠোৱা হৈছে চ' ভেকচিনেশ্যন ছেশ্যন বা তেনেকুৱা যদি ক'ৰবাত মানুহ অকণমানো যদি গোট খায় তাতে আমি সজাগতা তেওঁলোকক দিয়া ব্যৱস্থা কৰিছোঁ আজি আপোনালোকৰ কিমানজন লোকৰ পৰীক্ষা কৰিছিল আৰু কিমানজনৰ দেহ ধৰা পৰিছে আজি দিনটো আজি আমি 26জনৰ ৰেড কৰিছোঁ আৰু তাৰে আপোনাৰ 11জন পজিটিভ ফেলে নিশা করিমগঞ্জ আরক্ষীর অভিযানত জব্দ হয়েছে 50 লক্ষাধিক টাকা মূল্যের ব্রাউন সুগার করিমগঞ্জের ভারত বাংলাদেশ সীমান্তর সাদারাখি অঞ্চলত এটা ঘরত অভিযান চলায় আরক্ষী জব্দ করেছে 27 প্যাকেট ব্রাউন সুগার সাবুনের প্যাকেটর ভিতর লুকুয়াই থাকিল ব্রাউন সুগার খি ব্রাউন সুগার সরবরাহ করা আসাদ উদ্দিনক আটক করেছে আরক্ষী প্রবাদ জনাও যে নিশা করিমগঞ্জ আরক্ষীর অভিযানত জব্দ করা হয়েছে 50 লক্ষাধিক টাকা মূল্যের ব্রাউন সুগার করিমগঞ্জের ভারত বাংলাদেশ সীমান্তর সদারাখি অঞ্চলত এটা ঘরত অভিযান চলায় আরক্ষী এই 27 প্যাকেট ব্রাউন সুগার ইতিমধ্যে জব্দ করেছে সাবুনের প্যাকেটের ভিতর লুকুয়াই থাকিল ব্রাউন সুগার খিনি ব্রাউন সুগার সরবরাহ করা আসাদ উদ্দিনক ইতিমধ্যে আরক্ষী আটক করেছে উপস্থিত হয়ে আমি আসাদ উদ্দিন নামের মানুষজনের ঘর সার্চ করেছিল আর আসাদ উদ্দিনকও ঘরতে পাইছিল তার লগতে ঘরতে আমি প্রায় 25 ডিব্বা মানে প্যাকেট চাবোন যিটো বাকচ আছে তাৰ ভিতৰত আমি সন্দেহজনক ব্ৰাউন চুগাৰ আমি উদ্ধাৰ কৰিব পাৰিছোঁ আমি প্ৰথম এতিয়া বৰ্তমান আমি আহিছোঁহে তদন্ত আৰম্ভ কৰিছোঁ হয়তো বৰ্ডাৰ এৰিয়া কাৰণে হয়তো যাব পাৰে আৰু আন্তঃৰাষ্ট্ৰীয় বজাৰ মূল্য আমি ধাৰণা কৰিছোঁ প্ৰায় 50 লাখৰো অধিক হ'ব
রঙিয়ার এটি উদ্যোগের উলঙ্ঘা কোভিড প্রটোকল। রঙিয়ার বঙ্গালীকুচিত থাকা লক্ষ্মী নারায়ণ প্যাকেজিং ইন্ডাস্ট্রি নামের কার্টন উৎপাদন করা উদ্যোগটে উলঙ্ঘা করেছে সরকারের এসওপি। কার্ফিউ আরম্ভ হওয়ার পিছতো কর্মচারী সকলক বাধ্য করা হয়েছে উদ্যোগট কাম করবল। আনকি এই উদ্যোগট কর্মরত কর্মচারী সকলক কোনো ধরনের আয় কার্ড পর্যন্ত দিয়া হওয়া নাই, যার বাবে কাম শেষ হওয়ার পিছত কার্ফিউ চলি থাকার সময় নিজ নিজ ঘরলে যাওয়ার পথত এই সকল কর্মচারী আরক্ষীর হারাশাস্তি খাবলগা হয়েছে। আনহাতে কোভিড এসওপির নিয়ম অনুসরি 50% কর্মচারী কাম করব লাগে যদিও এই উদ্যোগট প্রায় 90% কর্মচারী কাম নিয়োগ করা হয়েছে। বারো ঘন্টা ডিউটি 170 টাকা লেবার ফার্ম চলায় সেনকে নহয় না 170 টাকা। এটা যে কার্ফিউ চলি আছে এটা এই এরর টাইম বান্ধি দিছে 5টার পাই গেলে। ফলে ডিব্রুগড় কেন্দ্রীয় কারাগারত করোনার ভয়াবহ সংক্রমণ। একটা দিনতে কারাগারত 52 জনকৈ কয়েদীর দেহ ধরা পড়েছে কোভিড পজিটিভ। আলফা নেতা জীবল মরাণও কোভিডত আক্রান্ত হয়েছে। দৈনিক ভয়াবহ হয়েছে এটা ডিব্রুগড় কোভিড পরিস্থিতি। মঙলবারে মুঠ 7 জনের মৃত্যু হওয়ার নতুনকৈ আক্রান্ত হয়েছে 413 গৰাকী। জেলাখনত মুঠ আক্রান্তর সংখ্যা 8,471 জন হওয়ার মৃত্যুর সংখ্যা 96 জনলৈ এটা বৃদ্ধি পাইছে। হয় নিশ্চয়কৈ ভয়ানক গণ সংক্রমণৰ দিশত যোৱা পৰিলক্ষিত হৈছে কেন্দ্রীয় কারাগারত। ইতিমধ্যে এই কারাগারত 52 গৰাকী কারাবন্দী ইতিমধ্যে কোভিডত আক্রান্ত হওয়া পরিলক্ষিত হৈছে। আর আলফা নেতা জীবন মরাণ সহ প্রায় 52 জন কোভিডত আক্রান্ত হৈছে। আর ইয়াতে এতিয়ালৈকে কারাবন্দী আছে প্রায় 524 গৰাকী। আর ইতিমধ্যে ব্যবস্থা গ্রহণ করা পরিলক্ষিত হৈছে চিকিৎসকে। আর মূল সৈতে আছে বর্তমান এই কারাগারের অধীক্ষক, মই কথা বলার চেষ্টা করি কেতিয়া এই কোভিডত আক্রান্ত। আমি ইয়ার আগত আমি এপ্রিলর করেছিলো 20/4/2021 আমি করেছিলো 540 জন মানুষ আসলে এটা আটাইকজনের নেগেটিভ আসলে। আমি যাওয়া পরহি জীবন মরাণক পুলিশ কাস্টডি নিবল আসে তেতিয়া আমি তখেতক পুলিশ কাস্টডি বাইর নিয়ার আগতে আমি এবার টেস্ট করে চালো। এই টেস্ট করে চালাতে তখেতর পজিটিভ পালো। তারপর আমি এডিসি স্যারক কল, এডিসি স্যারে যাকালি একটা টিপ পঠাইছিল আমার ভিতর মানুষখিনির টেস্ট করলো। টেস্ট করতে কালি 51 জনের আমি পালো। তখেতক আমার ভিতর যে কোভিড সেন্টার আছে আইসোলেশন ওয়ার্ড আছে তাত আমি ভালদরে তখেতক রাখি দিছো। বর্তমান কি টেস্ট করাইছিল আমি কালি করেছিল 223, তার ভিতর 52 জন 51 জনের কালি ওলাইছে। আর বর্তমান কিমান কারাবন্দী আছে আমার আজি আছে 523। অবস্থা বর্তমান না সকলের সমস্যা লাইভ বিদায় ল।